ভাল লাগে মানুহে সোধে, মানুহে ফটো উঠে, মানে ভাল লাগে, মানে এইটো কাৰণে ফুৰি আছো তাতে, মানে এটা দোকান কৰো, মানে সন্ধিয়া টাইমত মানে ওলাও যে ভাল লাগে, মানে মানুহবিলাকো চাই ফূৰ্তি লাগে, ভাল লাগে, তাৰ কাৰণে আনন্দ কাৰণে তাৰ কাৰণে ফুৰো। হে দেৱালী কাৰণে, দেৱালী কাৰণে, দেৱালী কাৰণে এনেকুৱাকে গাত লাইট লগাই লৈছে, কি কয় মানুহে লাইটমেন বুলি কয় নেকি, লাইটমেন কয়, ভাল লাগে, বহুতে কয় মজা ভাল, মানে চবে ফটো উঠে, চেলফি উঠে, লাইটমেন বুলি কয় চবে, মানে ভাল পায়। ক'ত ঘূৰি আছে নেকি? এনে ৰোডতে, ভাল লাগছে, মজা লাগছে, বঢ়িয়া, এনেকুৱা পাওয়া নাই, মানে ফটো উঠে আৰু লগত দেৱালী কাৰণে। লাইটৰ দোকান মানে এইবিলাকে, লাইটৰ দোকান মানে চাব গ'লে মানে কি, মানে কি কামে কৰোঁ মই, মানে মই কামে কৰোঁ, মানে তাতে মানে কি মালিক নাথাকেতো, মানে ময়ে কৰোঁ, মানে সেই হিচাপে মানে কি মই হিচাপে যায়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।